Hello dear student, মই Abdul Kaiyum Ansary. মই আজি তোমালোকৰ লগত ক্লাস 6 ৰ সমাজ বিজ্ঞান যেটো সমল আছে সেইটোৰ প্ৰশ্নৰ উত্তৰ মই কৰি দিবলৈ চেষ্টা কৰিছো আৰু তোমালোকে প্ৰথমৰ পৰা শেষলৈকে সম্পূৰ্ণ ভিডিওটো চাবা আৰু যদি ভাল লাগে লাইক আৰু শেয়াৰ কৰিবা আৰু যদি মোৰ চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই কাইন্ডলি সাবস্ক্ৰাইব কৰি দিবা তেতিয়াহলে বলা আমি আজি ক্লাসটো আৰম্ভ কৰো সোৱা বিষয় সমাজ বিজ্ঞান যে পাঠ নং 8 জীবন ধাৰণৰ প্ৰণালী পঞ্চম শ্ৰেণীৰ পুনৰ আলোচনা অৰ্থাৎ তোমালোকৰ ক্লাস 5 ত পাই আহা যেটো জীবন ধাৰণৰ প্ৰণালী হেইটোৰ বিষয়ে অলপ আলোচনা কৰিছে গতিকে এইখিনি তুমি সোৱা যে ভিন ভিন সময়ত ভিন ভিন পৰিবেশৰ মানুহৰ জীবন ধাৰণ প্ৰণালী ভিন ভিন হয় প্ৰাচীন কালত মানুহে খাদ্য বাসস্থান আৰু বস্ত্ৰৰ বাবে প্ৰকৃতিৰ ওপৰত নিৰ্ভৰ কৰিছিল খাদ্যৰ বাবে দল বান্ধি এখন ঠাইৰ পৰা আন এখন ঠাইলৈ ঘূৰিছিল শিকাৰ কৰি পোৱা প্ৰাণীৰ মাংস ফলমূল গছৰ গুটি আদি সংগ্ৰহ কৰি খাইছিল গছৰ খুৰুং পৰ্বতৰ গুহা আদিত আশ্ৰয় লৈছিল সময়ৰ লগে লগে জুইৰ আৱিষ্কাৰ আৰু হিলেৰে নিৰ্মিত সঁজুলিৰ ব্যৱহাৰ আৰু কৃষি কাৰ্যৰ আৰম্ভণিৰ ফলত মানুহৰ অগৰী জীৱনৰ অন্ত পৰে আৰু স্থায়ীভাৱে বসবাস কৰিবলৈ আৰম্ভ কৰে বৰ্তমান অসমৰ পাহাৰ ভৈয়াম সমভূমি চৰ অঞ্চল আদি সকলোতে কম বেছি পৰিমাণে জনবসতি দেখিবলৈ পোৱা যায় অসমৰ ভৈয়াম অঞ্চলৰ মাটি পলসুৱা হোৱা হেতুকে সেই অঞ্চলৰ লোকসকলৰ প্ৰধান জীৱিকা হ'ল কৃষি নৈৰ পাৰত বাস কৰা লোকে কৃষি কাৰ্যৰ লগতে মৎস্যজীৱী হিচাপেও জীৱিকা নিৰ্বাহ কৰে ভৈয়ামৰ চহৰ অঞ্চলত সুচল যাতায়াত শিক্ষা ব্যৱস্থা উদ্যোগ প্ৰতিষ্ঠান আদিৰ বাবে সেই অঞ্চলৰ লোকে চাকৰি ব্যৱসায়ৰ জৰিয়তে জীৱন নিৰ্বাহ কৰে যাতায়াতৰ ব্যৱস্থা সুচল নহয় বাবে পাহাৰীয়া মানুহে জীৱন নিৰ্বাহৰ বাবে কঠোৰ পৰিশ্ৰম কৰিবলগীয়া হয় অসমৰ চাহ বাগান অঞ্চলৰ বাসিন্দাসকলে চাহ শ্ৰমিক হিচাপে জীৱন নিৰ্বাহ কৰি আহিছে যদিও বৰ্তমান শিক্ষা দীক্ষাৰ ক্ষেত্ৰত বহুত আগবাঢ়ি আহিছে এতিয়া তোমালোকে সেই যিখিনি মই পঢ়ি দিছোঁ এইখিনি তোমালোকে ভালদৰে পঢ়িবা পঢ়াৰ পিছত তলৰ প্ৰশ্নৰ উত্তৰকেইটা তোমালোকে কৰিবলৈ চেষ্টা কৰিবা লগতে তোমালোকৰ যিটো আমি আৰু আমাৰ পৰিৱেশ আছে তাৰ 50 পৰা 54 নম্বৰ পৃষ্ঠা যিটো আছে আৰু তাত ছবি কেইখন আছে এই ছবি কেইখন তোমালোকে ভালদৰে মনোযোগ কৰা এতিয়া প্ৰশ্নটো হ'ল যে ছবিত দেখা সেই মানুহবোৰে আমাৰ দৰে ঘৰত বাস কৰিছিল নে যদি কৰা নাছিল তেন্তে তেওঁলোকে ক'ত বাস কৰিছিল উত্তৰ হ'ব ছবিত দেখা মানুহবোৰে আমাৰ দৰে ঘৰত বাস কৰা নাছিল অৰ্থাৎ তেওঁলোক তেতিয়া ক'ত বাস কৰিছিল তেওঁলোকে ডাঙৰ গছৰ খুৰুং পৰ্বতৰ গুহা আদিত বাস কৰিছিল তাৰ পিছত চোৱা আমাৰ দৰে সাজপাৰ পিন্ধিছিল নে যদি আমাৰ দৰে পিন্ধা নাছিল তেন্তে কি পিন্ধিছিল মানে আদিম মানুহসকলে আমাৰ নিচিনা কাপোৰ পিন্ধা নাছিল কি কৰিছিলে যে তেওঁলোকে আমাৰ দৰে সাজপাৰ পিন্ধা নাছিল তেওঁলোকে গছৰ বাকলি গছৰ পাত জন্তুৰ ছাল আদি পিন্ধিছিল তাৰ পিছত চোৱা সিহঁতৰ কাম কাজ বা সিহঁতৰ চলনবোৰ আমাৰ দৰে আছিল নে উত্তৰ মই লিখি দিছোঁ যে আৰু তোমালোকে ভালদৰে লিখিবা যে তেওঁলোকৰ কাম কাজৰ প্ৰণালী আমাৰ দৰে একেই নাছিল কাৰণ তেওঁলোকে দল বান্ধি এঠাইৰ পৰা আন এঠাইলৈ খাদ্য সংগ্ৰহৰ বাবে গৈছিল আমি বৰ্তমান স্থায়ীভাৱে থাকোঁ আৰু তেখেতসকল এঠাইৰ পৰা আন এঠাইলৈ ঘূৰি ফুৰিছিল কিয় খাদ্য সংগ্ৰহৰ কাৰণে তাৰপিছত চোৱা যে তেওঁলোকে কেনেকৈ জীৱন ধাৰণ কৰিছিল মানে সিহঁতৰ জীৱন ধাৰণ আদিম মানুহৰ কেনে ধৰণৰ আছিল উত্তৰ যে তেওঁলোকে অঘৰী জীৱন যাপন কৰিছিল মানে এঠাইৰ পৰা আন ঠাইলৈ ঘূৰা ফুৰা কৰিছিলে আৰু তেওঁলোকৰ জীৱন যাপন অতি সহজ সৰল আছিল যদিও অথচ কঠিন জীৱন নিৰ্বাহ কৰিছিলে মানে ইহঁতৰ জীৱনকালটো বহুত কঠিন আছিলে কাৰণ জীৱ জন্তু বনৰীয়া এইবোৰৰ এটা ভয় আছিলে সিহঁতৰ ঘৰ বাৰী নাছিল বহুত ধৰণৰ প্ৰব্লেম আছিলে তেতিয়া নেক্সট চোৱা কৰি জ্যেষ্ঠসকলৰ সহায় লৈ তলৰ তালিকাখন পূৰ কৰা যে কি কৈছে যে খাদ্য অতীত কালৰ জীৱন ধাৰণৰ প্ৰণালী কেনেকুৱা আছিলে বৰ্তমান কালৰ জীৱন ধাৰণৰ প্ৰণালী কেনেকুৱা এইটো লিখিব লাগে যে খাদ্যৰ ভাৱত কেনেধৰণৰ অতীতত আছিলে আৰু বৰ্তমান এতিয়া কেনেদৰে চলি আছে সাজপাৰ অতীতত সাজপাৰ কি পিন্ধিছিলে আৰু বৰ্তমান আমি কি পিন্ধোঁ থকা ঠাই অতীত কালত কেনেধৰণৰ থাকিবলগীয়া জেগা আছিলে আৰু বৰ্তমান কেনেধৰণৰ আমি বসবাস কৰোঁ সা সঁজুলি তেতিয়া সা সঁজুলি কেনেকুৱা আছিল আৰু বৰ্তমান কেনেকুৱা আছে খাদ্য আহৰণ প্ৰণালী আগতে খাদ্য আহৰণ কেনেদৰে কৰিছিল আৰু বৰ্তমান আমি কেনেদৰে কৰোঁ এইটো চোৱা মই এটা তালিকা পূৰ কৰি দিছোঁ চোৱা তলত অতীত কালৰ জীৱন ধাৰণ প্ৰণালী আৰু বৰ্তমান কালৰ জীৱন ধাৰণ প্ৰণালী এতিয়া খাদ্য
অতীত কালত খাদ্য আছিলে কেনেকৈ চিকাৰ কৰি পোৱা প্ৰাণীৰ মংস ফল মূল গুটি আদি খাইছিল মানে যিবোৰ চিকাৰ কৰি পাইছিল সেইবোৰ খাদ্য খাইছিল আৰু বৰ্তমান আমি বিভিন্ন শস্য ধান মৰা ধানৰ পৰা আৰম্ভ কৰি যিবোৰ আছে শস্য সেইবোৰ আমি খোৱাত ব্যৱহাৰ কৰোঁ ফল মূল শাক পাচলি মাছ মাংস আদি আমি বৰ্তমান পাওঁ সাজপাৰ অতীত কালত জীৱন ধাৰণৰ প্ৰণালী সাজপাৰ কি আছিলে তেতিয়া আছিলে গছৰ বাকলি গছৰ পাত প্ৰাণীৰ ছাল আদি আছিলে সাজপাৰ আৰু বৰ্তমান আমাৰ কি কাপোৰ থকা ঠাই বা ঘৰ কেনেধৰণৰ আছিলে সিহঁতৰ থাকিবলৈ ঘৰ নাছিল সিহঁতৰ আছিল কি গছৰ খুৰুং ডাঙৰ ডাঙৰ গছৰ খুৰুং আছিলে তাত আছিলে আৰু পৰ্বতৰ গুহা সেইবোৰত তেখেতসকলে কি কৰিছিলে জীৱন ধাৰণ কৰিছিল থাকিছিলে আৰু বৰ্তমান আমি ঘৰত থাকোঁ ক'ত থাকোঁ জীৱন প্ৰণালী ঘৰ হ'ল সা সঁজুলি কিহেৰে নিৰ্মিত আছিলে শিলেৰে নিৰ্মিত আছিলে মানে শিল পাথৰ যিবোৰ আছে সেইবোৰ ডাঙৰ ডাঙৰ শিল সেইবোৰ কাটি টুকুৰা টুকুৰ কৰি সিহঁতে সঁজুলি নিৰ্মাণ কৰিছিল আৰু সেই সঁজুলিৰে কি কৰিছিলে সিহঁতে ব্যৱহাৰ কৰিছিল আৰু বৰ্তমান আমি বিভিন্ন ধাতুৰে নিৰ্মিত সঁজুলি ব্যৱহাৰ কৰোঁ যেনে লোহা তাৰ এলুমিনিয়াম ইত্যাদি যিবোৰ আমি ধাতু আছে সেইবোৰ সঁজুলি আমি ব্যৱহাৰ কৰোঁ খাদ্য আহৰণ প্ৰণালী সেই সময়ত খাদ্য কেনেদৰে আহৰণ কৰিছিলে চিকাৰ কৰি যি পাইছিলে সেইটোৱে তেখেতসকলে খাদ্য হিচাপে গ্ৰহণ কৰিছিল আৰু বৰ্তমান আমি কৃষি কাৰ্য বিভিন্ন ধৰণৰ চাকৰি কিছুমান আছে কৃষি কাৰ্য কৰে আৰু কিছুমান বিভিন্ন ধৰণৰ চাকৰি কৰে ব্যৱসায় বাণিজ্য ইত্যাদি আজিকালি কৰে মানুহে মানে বৰ্তমান গতিকে তোমালোকে প্ৰশ্ন উত্তৰবোৰ ভালদৰে লিখিবা আৰু ভাল লাগিলে লাইক শ্বেয়াৰ কৰিবা আৰু যদি মোৰ চেনেল এতিয়াও ছাবস্ক্ৰাইব কৰা নাই কাইণ্ডলি ছাবস্ক্ৰাইব কৰি দিবা আৰু পিছৰ তোমাৰ যিবোৰ সমল আছে সেইখন পাবলৈ মোৰ প্লেলিষ্টত যাবা গতিকে তোমালোকে পাই যাবা তে আজি ইমানতে সমাপ্ত কৰিলোঁ